পলাতক অবস্থাত আছে নেকি? কোন যিটোৱে এক্সিডেণ্টটো কৰিছিল? নাই, তাৰমানে সি অপেনলি ঘূৰি ফুৰিছে। বাহ, কম সাহস নহয় দেই তাৰ, সঁচাকৈ দেই। আজিকালি প্ৰশাসন বোলা বস্তুটো একেবাৰে নাইকিয়াই হৈ গ'ল। ধৈৰ্য ধৰা হে জয়ৰাম, আমি কেছ দিয়া নাই নহয়। কি তুমি কাম নাই নেকি? তোমাৰ মানুহ মাৰিব ওলাইছা নেকি? এতিয়া আঁতৰ হৈ যোৱা। আঁতৰ নহলে? আঁতৰ নহলে গাড়ী যে খুন্দিয়াই মোহাৰি পেলাম বাপেকে। খুন্দিয়াই ফুৰাই তোমাৰ কাম নেকি? Shut up! You? Just shut up! Sister, এই দৰৱখিনি আনিব দিয়া। মন? হয় খুৰা। তই মোক একো কথা নকৱ যে কিয়? একো কথা নকওঁ মানে কৈ আহিছোঁ দেখোন। ডাক্তৰে কি কৈছে, কিমান খৰচ হ'ব, সেই কথা মোক কোনে ক'ব? কোনে ক'ব মানে? আপুনিচোন গোটেই কথাবোৰ জানেই। পুৰণা কথাবোৰ জানো, নতুন কথাবোৰ ক। খুৰা, নতুন কথা একো নাই, ট্ৰিটমেণ্ট চলি আছে, লাহে লাহে ভাল হ'ব নহয়। মিছামিচি চিন্তা কৰিব নালাগে। মিছা মাতিছ তই? মই দেখোন তোমাক আগতেই কৈছোঁ, মাজনী। অঁ মা। এইকেইদিন দেখিছই নহয়, ঘৰখনত এটাৰ পিছত এটা অশান্তি চলি আছে। মা, অশান্তিবোৰ আচলতে তোমালোকে নিজে নিজে ক্ৰিয়েট কৰা। পল্লাদাই ঠিক কয়, দেউতাই গাঁৱত থাকি গাঁৱৰ গাঁওবুঢ়া হৈ থাকিব লাগিছিল। অঁ লাগিছিল, তেতিয়া তহঁতেও পথাৰত ভূঁই ৰৈ ঘৰতে সোমাই থাকিব পাৰিলিহেঁতেন। কি ক'বলগীয়া আছে সেইটো কোৱা। আজি ঘৰৰ পৰা এক খোজো ক'তো নাযাবি। নাযাওঁ দিয়া, শিকলি এডাল আনি বান্ধি থবা। ইহঁত দুটাক মানে একো কথাৰে মনাব নোৱাৰি। অপ্ৰজ্ঞান কোৱা। কি হ'ল গাঁও বুঢ়াৰ জীয়েক? কি, তুমি তাৰমানে শুনি আছিলা? মোবাইলৰ লাইনত থাকিলেতো শুনিমেই। দুষ্ট কৰো বাৰু। ঠিক আছে, মই যাম দিয়া। হা বাবা, একদম পাক্কা, শিয়ৰ, বাই।
তহঁত সব বিচলিয়া, সব বিচলিয়া তহঁত। মই মানে খুড়া, মই মিছাই কিয় মাতিম কওকচোন? ভগৱানৰ ওপৰত বিশ্বাস ৰাখক, সকলো ঠিক হৈ যাব। এতিয়া একমাত্ৰ ভগৱানেই মোৰ সাৰথি। তেৰাই কিনো পৰীক্ষা লৈছে? একমাত্ৰ মোৰ পৰিয়ালটোৰ ওপৰতহে নে? মন, এই মন, তই মোক লৈ যা, মই নিজে চাই আহোগৈ। অঁ, মই নিজে চাই আহিমগৈ তাইক। যাওক, নাযায় কিয়? নিজৰে দেহাৰ ঠিক নাই। তয়ো মোক শংকৰ মন। খুড়া, প্লিজ, বা ভাললৈ আহিছে। ভাত কিন্তু একেবাৰে শেষ কৰি খাবি দেই, খৰখেদাকৈ খাই ক'তো ওলাই যাব নালাগে। আৰু খাই দুপৰীয়া অলপমান ৰেষ্ট ল'ব লাগে, আকৌ খাচোন। অ মা। হা? এই মাছৰ জোল কিন্তু মোক আৰু অকণমান লাগিব। হ'ব দে, সেইখিনি খাচোন। সঁচাকৈ দেই, তোমাৰ হাতৰ কিন্তু জুতিয়ে বেলেগ। হ'ব দে, তেল দিব নালাগে। মা, হা, মই কথা এটা ভাবিছোঁ। কচোন। তুমিয়ে মই মিলি এখন ৰেষ্টুৰেণ্ট খুলো দিয়া। তাৰপাছত তুমি ইমান ধুনীয়াকৈ ৰান্ধিলে, তালৈ বাৰু কোন খাবলৈ নাহিব কোৱাচোন? এই ধেমালিবোৰ কৰি নাথাকিবিচোন। ঐ শুনচোন, জেঠাইৰে আকৌ ফোন কৰিছিলোঁ। ক'ৰবাত ভাল বংশৰ ছোৱালী এজনী পাইছে, কামে কাজেও ভাল, হয়নে? তই কেনেকৈ গম পালি? জেঠাই সেইটোৱে ক'ব, আৰুনো কি ক'ব, মই জানোৱেই। জানিছই যদি, কাইলৈ বা পৰহিলৈ নহ'লে এপাক ওলা, গৈ আহোগৈ। মা, যোৱাত মোৰ কোনো আপত্তি নাই, কিন্তু তাৰ আগতে মোৰতো কিবা এটা সংস্থাপন হ'ব লাগিব। সেইবোৰ চব লাহে লাহে হৈ থাকিব বাবা, তইতো কাইলৈকে বিয়াখন নেপাত। সেইবোৰ সকলো তোমাৰ কথামতেই হ'ব, ধৈৰ্য ধৰা, চব হৈ যাব। ঠিক আছে, আজি যেনেকৈ কথাষাৰ কৈছ তেনেকৈয়ে ৰাখিবি, পাছত কিন্তু কথা নসলাবি। হ'ব, খাই দিয়া। তুমি খোৱাচোন। খাওঁ ৰ। সমুদ্ৰ শংকৰ বৰুৱাৰ ল'ৰাই যদি ঘটনাটো ঘটাইছে তেতিয়াহ'লে ভালেই হ'ল। কেছটো অকণ ডাঙৰ হ'ব, জোৰ কৰি মাল অলপ বেছিকৈ উলিয়াব পাৰিম। মামা! অ মামা! অ, মই ইয়াতে বহি আছো। দে দে, চাহ কাপ পানীটোৱে বৰ ভাল কাম কৰিলে। এইটো সময়ত কিবা এটা খাবলৈ মোৰ বৰ মন গৈ আছিল। এই শুনচোন, কোৱাচোন। তই সমুদ্ৰ শংকৰ বৰুৱা মানুহজনক জান নহয়? অঁ। মানুহজন একা চেকা নে চিধা চাধা? মই ইমান ভালদৰে নাজানিম, তথাপি মানুহজন ভাল যেনেই লাগিছে। ভাল মানুহ তেন্তে কথাটো সিজিব। মামা! হা, কি হ'ল? নাই, একো হোৱা নাই। তই যা, মই এতিয়া হস্পিটেললৈ যাওঁ মাৰক পঠাই দিবলৈ। বেচেৰীজনীৰ কম কষ্ট হৈছেনে বাৰু? প্লিজ প্ৰিয়াংকী, বৰ নকৰিবা, বেলেগ কাম এটাৰ টেনশ্যনত আছোঁ। হ'ব, তোমাৰ কি ইমান টেনশ্যন মোৰ জনা আছে। জানা আছে যদি ভাল কথা, আৰু এইটো পাব্লিক প্লেচ হয়, ইয়াত এনেদৰে নিচিঞৰিবা। চিঞৰিম আৰু চিঞৰিম, ডিঙি চেপি পেলাম। এতিয়াৰ পৰা মই যেনেকৈ কওঁ তহঁতে তেনেকেই কাম কৰিবি। হ'ব বাৰু। দুখীয়ে বাহিৰত ঘূৰি ফুৰিলে নহ'ব, সিহঁতৰ ওপৰত আমি কেছ মোকদ্দমা কৰিব লাগিব। তুমি এতিয়া মোৰ লগত যাবা নে নোযোৱা সেইটো কোৱা। মই তোমাৰ লগত নাযাম নেকি? কিবা কি যে কথাবোৰ কোৱা। তুমি ৰেডি থাকিবা, মই লৈ আহিম। আৰু কোৱা, যদি কিবা প্ৰব্লেম আছে নালাগে আহিব, মই নকও নহয়। হা, প্লিজ বাবু, তুমি বুজিবলৈ চেষ্টা কৰাচোন। যদি কাইলৈ নোযোৱা তেতিয়াহ'লে এতিয়াই কোৱা। অ'কে, মই বাৰু চেষ্টা কৰিম, হ'ব। মাজনী, আ মাজনী! বাবু শুনা না, মায়ে মাতি আছে, মই অলপ পিছত কথা পাতিম, বাই। মা!
বৰশীৰ টোপ অলপ অলপকৈ গিলিছে। পল, তোমাৰ হৈছে কি? তুমি এনেকুৱা কৰিছা যে? প্লিজ প্ৰিয়াংকী, বৰ নকৰিবা। বেলেগ কাম এটাৰ টেনচনত আছো। হ'ব, তোমাৰ কি ইমান টেনচন মোৰ জনা আছে। জানা আছে যদি ভাল কথা। আৰু এইটো পাব্লিক প্লেচ হয়, ইয়াত এনেদৰে নিচিঞৰিবা। চিঞৰিম আৰু চিঞৰিম, ডিঙি চেপি পেলাম। তোমাৰ দৰে ছোৱালী মোৰ জীৱনলৈ কিমান আহিছে কিমান গৈছে মই নিজেই নাজানো। পহল, কেব এখন মাতা আৰু এজনী ভাল ছোৱালীৰ দৰে নিজৰ ঘৰলৈ যোৱা। যোৱা। হেল্ল', মই গৈছোঁৱেই। একদম মোকেল এজনীয়ে মোক পৰু কৰি আছে, বুজিছা? পালোৱে পালোৱে পালোৱে। পল, ইমান দেরি করিলা যে? তোমার কারণে রখতে রখতে গোটে ইভিনিংটাই বোর হয়ে থাকিলে। চোৱা মূৰ্চনা, যদি যাবলৈ মন আছে তেতিয়া মনে মনে গাড়ীত বহা, নহলে ইয়াতে থাকা। কি হল তোমাৰ, ইমান আনকমফৰ্টেবল ফিল কৰি আছা যে? মোৰ একো হোৱা নাই। যদি যাবলৈ মন আছে তেতিয়াহ'লে ব'লা, নহ'লে ইয়াতে থাকা। এনেই মোৰ মগজুতে কাম কৰা নাই। অলপ আগতে এজনী জ্বলাই মাৰিছে। এজনী মানে? অহ, তাৰ মানে তোমাৰ এতিয়াও বেলেগৰ লগত ৰিলেশ্যন চলি আছে? মই কিন্তু এইবিলাক ভাল নাপাওঁ, বহুত বেয়া পাওঁ। অ'হ, তেনেকুৱা একো কথা নহয় ডাৰ্লিং। এজনী ছোৱালীয়ে অলপ আগতে তাইক ভাল পাব লাগে বুলি কামুৰি আছিল, সেইকাৰণে মোৰ মাথাটো গৰম হৈ আছে। এতিয়া ব'লা, নহ'লে দেৰি হ'ব, নহ'লে আমি গৈ পোৱাৰ আগতে পাৰ্টিয়ে শেষ হ'ব। ব'লা বহা। তহঁতে বৰ ডাঙৰ ভুল কৰিছ। আৰে সেইবোৰ কথা যদি তহঁতি নাজানই, মোক নুসুধিলি কেলে? তহঁতক আইডিয়া এটা দিব নোৱাৰা মানুহ বুলি ভাবিছ নেকি মোক? নহয় মানে, কোনো মানাচানে নাই। মই আগতেই কৈছিলোঁ, ক'ত শুনিবি মোৰ কথা? বেচেৰী ভাগিনজনী হস্পিটেলৰ বিচনাত পৰি থকা দেখি মোৰ ভিতৰৰ মানুহটোৱে কেনেকৈ কান্দিছে মইহে জানো। আগতে তহঁতৰ ঘৰলৈ আহোঁতে তাই মোলৈ আটাইতকৈ বেছিকৈ আনন্দ কৰিছিল, আৰু আজি ৰচোন, তই যদি এনেকৈ ভাঙি পৰ আমাক সাহস কোনে দিব? তই ঠিকেই কৈছ, মই ভাগি পৰিলে নহ'ব। এতিয়াৰ পৰা মই যেনেকৈ কওঁ তহঁতে তেনেকেই কাম কৰিবি। হ'ব বাৰু। দুখীয়ে বাহিৰত ঘূৰি ফুৰিলে নহ'ব, সিহঁতৰ ওপৰত আমি কেছ মোকদ্দমা কৰিব লাগিব। ই পল নভবাকৈ এক্সিডেণ্টটো আচলতে ইয়াৰ দ্বাৰাই হৈছে। বাবা, আয় বাবা। উঠ আকো। উম
কেইটা বাজিলেনো? আঠটা বাজিব হ'ল। বাজিব হ'ল মানে? বাজিলে নেকি? বাজিলে আকৌ তোৰ দেখোন ক'বালৈ যাবলগীয়া আছে। এই যে এক্সিডেণ্ট হোৱা ছোৱালীজনী, কিবা অপাৰেশ্যন এটা হোৱাৰ কথা হয় নেকি? তেনেহলে উঠ, গা চা ধুই ল, যা। মা, হা, চাহ কাপ দিয়া। তোহঁতৰো যে কি বাহি মুখতে এইবিলাক চাহ তাহ খোৱা অভ্যাস নেজানো আৰু দেই। বাহি মুখতে মাকবিলাকৰ গালি খোৱাৰ মজাই বেলেগ না। হব, উঠ এতিয়া। ফোন কৰিছিলে দেখোন। সেইকাৰণে আৰু ট্ৰাই কৰা নাই। শুয়ে আছিলো, গমেই পোৱা নাছিলো। কোৱাচোন। মানে বাক অপাৰেশ্যন ৰুমত সোমাইছে। হয় নেকি? ইমান সোনকালে সোমালে যে, 9টা বজাতহে সোমোৱাৰ কথা আছিলে। ডাক্তৰ বোলে সোনকালে আহিল। ঠিক আছে ঠিক আছে, মই গৈ আছো ৰবা। ঠিক আছে। বাবা ল, চাহ খা। কি হ'ল? টাইম নাই মা, মোৰ বহুত দেৰি হৈছে। চাহ খা। এই কাপ তুমিয়ে খাই দিয়া মা, প্লিজ প্লিজ প্লিজ, মোৰ বহুত দেৰি হৈ গ'ল। তোৰ মূৰটো বৰ ভয় লাগিছে অ। চিন্তা নকৰিব খুৰী, ইমানবোৰ ডক্টৰ লাগি আছে, বাৰ ভাল হ'ব। পাহন্তে মোৰ ছোৱালীজনী একুটি কৰিলে, তাক এবাৰ পোৱা হ'লে। ৰাগ আহিলা, মাজনীক ভিতৰলৈ নিছে। মোৰ অকণমান দেৰিয়ে হ'ল খুৰী। ই পল নভবাকৈ এক্সিডেণ্টটো আচলতে ইয়াৰ দ্বাৰাই হৈছে। Oh!